নমস্কাৰ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আমিনা কিচেন এণ্ড ব্লগলৈ। আজি মই বনাম কলপিঠা। কলপিঠা বনাবলৈ মোক লাগিব চাউলৰ গুড়ি। মই মিক্সিত মই চাউলৰ গুড়ি খুন্দি লৈছো। তাৰ পিছত লাগিব মোক কল। মই চেনি কল লৈছো আৰু লাগিব কলপাত আৰু লাগিব সোৱাদ অনুসৰি নিমখ। এতিয়া মই চাউলৰ গুড়িখিনি অকমান ভাজি লম। জুইটো কমাই ৰাখিম। চাউলৰ গুড়িখিনি মোৰ ভাজা হৈ গ'ল। গেছটো অফ কৰি দিম। কলবিলাক চেলাই লৈছোঁ, বাকলি গুচাই লৈছোঁ। এয়া কলখিনি বাকলি গুচাই লৈছোঁ মই। এতিয়া কল আৰু চাউলৰ গুড়িটো সানিব লাগিব। এতিয়া মই বাকলি গুচোৱা কলখিনি সানি ল'ম। হাতেৰে সানি ল'ম এইখিনি। কলখিনি মই সানি ল'লোঁ। ইয়াত অকণমান নিমখ দিম। এতিয়া মই ভাজি লোৱা চাউলৰ গুড়িখিনি দিম। সানি ল'ম। মোৰ ৰেডি। চাউলৰ গুড়ি আৰু কল সানি ল'লোঁ। এতিয়া মই কলপাতত এইটো লৈ বেলিম। এনেকৈ বেলি ল'ম মই এইটো। মই গোটেইকেইখন বেলি ল'ম। এয়া মোৰ ৰেডি হৈ গ'ল কলপিঠা। এতিয়া মই গেছত পেনখন বহাই দিম। এয়া পেনখন গৰম হৈছে। ইয়াত মই বহাই দিম। মই দুফালে বহাই দিছোঁ, এইফালেও মই বহাই দিছোঁ। মই উলট পালট কৰি দিলোঁ।
এনেকৈ টাৱাত ফ্ৰাই পেনত সেকাৰ পিছত কলপাতৰ গোন্ধটো পিঠাত সোমাই যাব, তো খাবলৈ খুব ধুনীয়া লাগে। হৈ গ'ল মোৰ কলপাতত দিয়া কলপিঠা ৰেডি হৈ গ'ল। এতিয়া মই প্লেটত ওলাই লওঁ খাবলৈ। এয়া ৰেডি কলপিঠা চাহৰ লগত। বাকলি কলপাত কেইখন গুচাই পিঠা কেইখন খালেই হ'ল। খাবলৈ খুব ধুনীয়া হয়। তেনেহ'লে কমেণ্ট কৰি জনাব মোৰ আজি ভিডিঅ'টো কেনেকুৱা হ'ল। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। ধন্যবাদ।